নমস্কাৰ বন্ধুসকল, মই মোৰ মুৰ্গী এটাৰ হঠাৎ এটা বৰ আচৰিত বেমাৰ দেখা পালোঁ। আগে পিছে মই এনেকুৱা বেমাৰ মুৰ্গী দেখা পোৱা নাছিলোঁ, গতিকে মই বৰ চিন্তিত হৈছোঁ। চাওঁ ডক্টৰৰ তাত লৈ যাওঁ। মুৰ্গীটোৱে তলৰ ফালে গলটো বেকা কৰি আছে, গলটো উঠাবই নোৱাৰে। যোৱাকালি মই ডক্টৰৰ তাতে মুৰ্গীটোক লৈ গৈছিলোঁ। ডক্টৰেও চালে, ডক্টৰে চাই কিনে কৈছে এইটো নাৰ্ভৰ বেমাৰ বুলি কৈছে। নাৰ্ভৰ কাৰণে এনেকুৱা বেমাৰ হয়, গলটো বেকা হৈ যায়, উঠাব নোৱাৰে। কোনো ভয়ৰ কাৰণ নাই বুলি কৈছে। মেডিচিন দিছে, টেবলেট খুৱাব দিছে। 4-5টা টেবলেট খোৱালে সম্পূৰ্ণ সুস্থ হৈ যাব বুলি কৈছে, একো ভয়ৰ কাৰণ নাই। লগতে এইটো খুচৰা বেমাৰ নহয় বুলি কৈছে, এটা মুৰ্গী তাত হ'লে বেলেগ আৰু মুৰ্গীৰ তাত বিয়পি নাযায় বুলি কৈছে, কোনো ভয়ৰ কাৰণ নাই। তথাপিও মই মুৰ্গীটোক ছেপাৰেট কৰি থৈ দিছোঁ। এতিয়া চাওক, মই 4-5টা টেবলেট খোৱাৰ পিছত সেই বেমাৰী মুৰ্গীটোৰ অৱস্থা সম্পূৰ্ণ সুস্থ। এতিয়া কোনো ভয়ৰ কাৰণে সম্পূৰ্ণ সুস্থ হৈছে। গতিকে এনেকুৱা বেমাৰ যদি আপোনালোকে দেখা পায়, ততালিকে ডক্টৰৰ তাতে লৈ যাওক, মুৰ্গী একো নহয়।